Hello guys, hãy xin lỗi nó tao nó đây chúng ta cho thì nó thật lòng mà cho thì nó mua shop thật là Vishal con mega mart ase con shop con Vishal mega mart of ponte ponte con nó mua mua dukan hoy aur thao ki tole ja to nó ase ekdom owner হয় সমস্ত তারপর তোমালোকৰ ইয়াত মানে কেনেকুৱা ধৰণৰ মানে পোৱা যায় যে চিকেন আৰু আমাৰ ইয়াত সমানে হৈ দিয়া খাব পাৰি হৈ আছে এখন হেৰি আছে তেওঁলোকৰ এখন মেনু আছে ইয়াত আছে কিবা কিবি এইবিলাক বেষ্ট চিকেন মমো এখন চাই লওক চাই লওক আছে কিবা কিবি তাৰপিছত তেওঁ কৈ দিব অকণ কি কি মানে বেবী মমো কুৰকুৰে ফ্ৰাইড মমো পাৰ্চেলো দিয়া নেকি পাৰ্চেল খোৱা ব্যৱস্থাটো ইয়াতে চাগে খায় ন এইবিলাক টেবুল চেবুল আছে কিবা চাউল চাউল আছে আৰু বিশালৰ মানে ফণ্টে ফণ্টে আছে খানিগাঁও চাৰিআলি পৰা আহি পেলাই অকণ বিশাল মেগা মাৰ্টৰ ফণ্টে ফণ্টে ন এই আমাৰ দোকানটো মানে এবছৰ গৈ খোলা আমাৰ নগাঁও বিশাল মাৰ্কেটৰ ওচৰতে আছে দোকানখন সময় পালে এবাৰ আহিব আপোনালোকে গাইজ তোমালোকৰ মানে চুইগীৰ লগত কানেকশ্যন আছে ঠিক আছে অনলাইনতো অৰ্ডাৰ কৰিব পাৰিব গাইজ আৰু দোকানৰ নাম কি মমো মিয়া দোকানৰ নামটো মমো মিয়া হয় বিশাল মেগা মাৰ্টৰ ফ্ৰণ্টে ফ্ৰণ্টে আছে আহিলে গম পাব আৰু দেখুৱাই দিছোঁ মই হেৰিটো হেল্ল' গাইজ এইটো চাৰোঁ মমোটো মমোটো খাব লৈছে টেষ্টটো কৰিম কেনেকুৱা হয় টেষ্টটো এটা লৈছোঁ খাব আপোনালোকে আহিব আহিলে গম পাব টেষ্টটো কৰোঁ আৰু মোৰ মমোটো পেলাই দিলা পেলাই দিলা চব মোৰ মমোটো পেলাই দিলা কি হ'ব এতিয়া মমো কি হ'ব মোৰ মোৰ মমোটো কি হ'ব এতিয়া মোৰ মমো বোলে নাপাম বোলে এয়া কৈছে ভিডিঅ' কৰিলে বোলে মমো নাপামে মমোকে কৈ দিলে মোৰ মমো নাপাম এতিয়া চোৱা কৈ দিলে এটা মমো খাইছিলোঁ বে বনাই মমোবিলাক আহিব আপোনালোক আহিলে গম পাব ইয়াত খালে এওঁক পাব এওঁ অৰ্ডাৰ ল'ব এওঁক দিব ইফালে দিব আমাৰ মমোটো এজন খাব পাৰিব এইবিলাকত চিট আছে বহি খাব পাৰিব চিট আছে এতিয়া বাই বাই যাওঁগৈ আৰু ন আহিম আহিম নিশ্চয় আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক আপোনালোকে আৰু এতিয়া কে এফ চিত যাম কে এফ চিত খাম কেনেকুৱা হয় আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু আহক কে এফ চিত গৈ আছোঁ আহক আহক
আহি আছে কেএফসি আৰু তলত তেওঁলোকে পারমিশন নিদিয়ে বলে ওপৰত দিছে ওপৰটো দেখুৱাইছো আপোনালোকে আহিলে গম পাব আহিলে খাই আছে মানুহে বহুত বহুত আহিছে মানুহ আহিছে পিছত সেই কেএফসিত মানুহ দেখুৱাইছো এইটো মানুহ যে কোন হয় নাজানো এইটো কেএফসি আমেরিকান কোনোবা হেৰি আৰু নাজানো লাইটিং চাইটিং চাফ কিবা কিবি আৰু এ চিটো তলত অকণমান ধৰি লওঁ গৰম উঠিছে বহুত চাওক ৰাইচ বহি আছে খাই আছে সেইফালে ভিউ চাই খাব পাৰিব নেশ্যনেল হাই হয় তাৰপৰা ধুনীয়া মই অকণ বহি লওঁ অকণ বহুত গৰম উঠিছে আপোনালোকৰ কাৰণে ইমান কষ্ট কৰি ভিডিঅ'বিলাক বনাওঁ কিন্তু চেনেলটো মই ছাবস্ক্ৰাইব নকৰে ছাবস্ক্ৰাইবটো কৰি দিব ভাল লাগিব এতিয়া আৰু তোমালোক ক'ৰ পৰা আহিছা তোমালোক হা জুৰিয়াৰ পৰা আহিছা বহুত দূৰৰ পৰা আহিছে তেওঁলোক লাগে ৰ'ব আৰু তুমি ভাইটি ক'ৰ পৰা আহিছা জুৰিয়াৰ পৰা আহিছা মানে চাৰিওজন আহিছা জুৰিয়াৰ পৰা ঠিক আছে খাই আছে তেওঁলোকে ডিষ্টাৰ্ব নকৰোঁ বাৰু তাৰপিছত এইফালে এইফালে কি টয়লেট টয়লেট আছে কিবা কিবি যাব পাৰিব আপোনালোক ইমাৰ্জেঞ্চি যদি হয় কেতিয়াবা খাই কৰি লৈ তেতিয়া এইফালে টয়লেট চয়লেট আছে যাব পাৰিব আৰু ভিডিঅ'টো শেষ কৰিছোঁ ইমানতে আৰু খতম বাই বাই টাটা গুড বাই গয়া